অস্ট্রেলিয়াত দশকৰ ভিতৰতে সৰ্ববৃহৎ ড্ৰাগছ জব্দ কৰা হৈছে। পশ্চিম অস্ট্রেলিয়াত জব্দ কৰা হৈছে 2.4 টন ড্ৰাগছ। বিশ্বৰ ভিতৰতে সৰ্ববৃহৎ ড্ৰাগছ জব্দৰ ঘটনা। জব্দকৃত ড্ৰাগছখিনিৰ মূল্য 5,719 কোটি। মেক্সিকোৰ ড্ৰাগছ মাফিয়াই ড্ৰাগছখিনি সৰবৰাহৰ সন্দেহ কৰা হৈছে। অভিযানত 12টা ড্ৰাগছ সৰবৰাহকাৰী গ্ৰেপ্তাৰ কৰা হৈছে। জব্দকৃত ড্ৰাগছখিনি কোকেইন বুলি প্ৰকাশ কৰিছে আৰক্ষীয়ে। পশ্চিম অষ্ট্ৰেলিয়াৰ পাৰ্থবিচত আৰক্ষীৰ এই অভিযান। বাতৰি আহোঁতে জনাইছোঁ এইটো গুৰুত্বপূৰ্ণ খবৰ। অষ্ট্ৰেলিয়াত দশকৰ ভিতৰত সৰ্ববৃহৎ ড্ৰাগছ জব্দ কৰা হৈছে। পশ্চিম অষ্ট্ৰেলিয়াত জব্দ কৰা হৈছে এই বুজন পৰিমাণৰ ড্ৰাগছ। 2.4 টন ড্ৰাগছ জব্দ কৰিছে আৰক্ষীয়ে। আৰক্ষীয়ে গোপন খবৰৰ ভিত্তিত অভিযান চলাই জব্দ কৰিবলৈ সক্ষম হৈছে ড্ৰাগছখিনি। বিশ্বৰ ভিতৰতে সৰ্ববৃহৎ ড্ৰাগছ জব্দৰ ঘটনা। ইয়াত জব্দকৃত ড্ৰাগছখিনিৰ মূল্য প্ৰায় 5,719 কোটি। মেক্সিকোৰ ড্ৰাগছ মাফিয়াই ড্ৰাগছখিনি সৰবৰাহ কৰাৰ সন্দেহ কৰা হৈছে। অভিযানত 12টা ড্ৰাগছ সৰবৰাহকাৰী গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। জব্দকৃত ড্ৰাগছখিনি কোকেইন বুলি প্ৰকাশ কৰিছে আৰক্ষী।